আমার সোনালী ধান এতিয়া নাই যে আমার পোয়ালি লই কি খাম গৃহস্থর উপর ভরসা সকল রাইজে করে এই গৃহস্থই যদি এনে কই মরে কোনে বসাব ধান নাই আছা এই ডিজেলর কি দাম এই ডিজেলর হেৰি চাক হয় ধান নহয় এবার পটান ধানৰ পৰিৱৰ্তে এবাৰ পটানহে উৎপাদন হৈছে কৃষি পথাৰত যাক লৈ এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে এইসকল কৃষক আৰু যি সময়ত তেওঁলোকৰ মুখত হাঁহি বিৰিঙিব লাগিছিল তাৰ পৰিৱৰ্তে এতিয়া দেখা গৈছে চকুত চকুলো তেওঁলোকে ভাগি পৰিছে আৰু কন্দনৰ অৱস্থাত আমি দেখা পাইছোঁ এইসকল কৃষকক কিয়নো তেওঁলোকে সোণালী ধানৰ বীজ তেওঁলোকে ৰোপণ কৰিছিল আৰু আশা কৰিছিল প্ৰতি বিঘাত যথেষ্ট সংখ্যক ধান উৎপাদন হ'ব আৰু পৰিয়ালটোলৈ ভাত মুঠি যোগাৰ কৰিব কিন্তু এই মুহূৰ্তত দেখা গৈছে তেওঁলোক এতিয়া হতাশ হৈ পৰিছে আৰু ভাগি পৰিছে যি সময়ত আমি কৃষকৰ মুখত হাঁহি দেখিব লাগিছিল সেই সময়ত এতিয়া এয়া চকুত চকুলো দেখিবলৈ পাইছোঁ কি ক'ব দেখিছোঁ আপুনি ভাঙি পৰিছে ছাৰ আমাৰ অৱস্থা চাগে এইটো কি ধান নাম সোণালী হৈছে বটান নাৰায়ণ নাই আমি কি খাই বচিম ইমান যোনে যোনে সোণালী ধান লগাইছে এটাতো ধান হোৱা নাই চব পটান এটা এক বিঘা মাটি কৰোঁতে নহ'লেও 9,000 টকা খৰচ হয় তাৰ পিছতো ইমান ৰ'দ ধূপত বৰষুণত তিতি পেলাই কাম কৰিব লাগে সৰু সৰু পোৱালি লৈ চাক আমি যদি ভাত খাব নোৱাৰোঁ আমি কি পটান খাই বাচিম কওক নিশ্চিতভাৱে উদ্বেগজনক খবৰ তেওঁলোকে উন্নত জাতৰ শস্য কি ক্ৰয় কৰি আনিছিল আৰু তাৰপিছত আশা কৰিছিল যে যথেষ্ট সংখ্যক ধান উৎপাদন হ'ব কি ক'ব কি আপুনি কিমান বিঘা কৰিছিলে আমি 5 বিঘা মাটি কৰিছিলোঁ 5 বিঘাত এনেই বছৰটোলৈ হৈ যায় হৈ যাওঁ বেচিব পাৰোঁ বীজবোৰ ক'ৰ পৰা আনিছিলে মৈনিলৰ দোকানৰ পৰা আনিছোঁ বুস্ক চাপৰি তেজপুৰত কি কৈছিল কৈছে যে 1 নম্বৰ ধান হয় এইটোক 1 নম্বৰ বীজ আপোনালোকে চিন্তা নকৰিব ভালকে লগাওক খৰচটো এইটো ধৰক না বিঘাতে আপোনাৰ পানীৰ পইচাই গ'ল মোৰ 5,000 টকা চেল ফিল্টাৰত কৰিছোঁ হয় আৰু সেইটোতো বেলেগ কথা খাৰ চাৰ নিজৰভাৱে মহিলা আছে মই তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব এতিয়া কালি আমাৰ এই খেতিৰ কাৰণে পিটন দিছে আমি ল'ৰা ছোৱালী লৈ অন কি খাম মোৰ ধান কেইটা চব নষ্ট হৈ গ'ল নিশ্চিতভাৱে এনেদৰে সকলো ভাগি পৰিছে কান্দোনত আৰু আপুনি কিমান কৰিছিলে মই 6 বিঘা কৰিছোঁ 6 বিঘা গোটেই পটান আছে ধান এটাতো নাই মানে এটাও ধানেই ধানেই নাই গোটেই পটান ইয়াত ধানৰ বস্তু বুলি নামেই নাই ইয়াত গোটেই পটান সোণালী ধান বিঘা 40 মোন আহে বোলে ইয়াত পটানেই আহি আছে 40 বিঘা নিশ্চিতভাৱে এই মুহূৰ্তত যিহেতু এক উদ্বেগজনক খবৰ আৰু এইসকল কৃষকে যথেষ্ট আশা কৰিছিল তেওঁলোকৰ যি সোণগুটি চপাব সেয়া কিন্তু এতিয়া পটানলৈ পৰিৱৰ্তন হৈছে আৰু এই ক্ষেত্ৰত কৃষি বিভাগে গুৰুত্ব দিব লাগে আৰু আমি দেখুৱাইছোঁ এয়া হৈছে তেজপুৰৰ মৰাভৰলী পাৰৰ যি ভৰলী কৃষি কৃষি পথাৰ সেয়া তাৰ পৰাই দেখুৱাইছোঁ আৰু কেইবাশ বিঘাত ভূমিত কৃষকে কৃষি কৰিছিল আৰু এয়া এতিয়া হৈছে গৈ পটানত গতিকে কৃষি বিভাগে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আৰু যিসমূহ বিপণীৰ পৰা যিসমূহ শস্য ক্ৰয় কৰি আনিছিল সেই ক্ষেত্ৰত এক অনুসন্ধান তথা তদন্তৰ ব্যৱস্থা কৰক আৰু আগন্তুক দিনত এইসকল যি দৰিদ্ৰ কৃষক তেওঁলোকক যাতে উন্নত জাতৰ বীজ কৃষি বিভাগৰ পৰা প্ৰদান কৰি মুখত হাঁহি বিৰিঙাব পাৰে তাৰো এক ব্যৱস্থা গ্ৰহণ কৰক।